শোণিতপুৰ জিলাৰ তেজপুৰ সাহিত্য সভাৰ উদ্যোগত আৰু শোণিতপুৰ জাৰ্নেলিষ্ট ইউনিয়ন, শোণিতপুৰ প্ৰেছ ক্লাব, তেজপুৰ প্ৰেছ ক্লাবৰ সহযোগত তেজপুৰ সাহিত্য সভা ভৱনত বিশিষ্ট সাংবাদিক তথা দৈনিক জনমভূমি আৰু জনমভূমি কাকতৰ সম্পাদক উৎপল বৰুৱাই, তেজপুৰ সাহিত্য সভাৰ সহকাৰী সম্পাদক দেৱব্ৰত শৰ্মাৰ সংবাদ সাংবাদিকতা আৰু তেজপুৰৰ সংবাদকৰ্মীৰ ৰূপৰেখা শীৰ্ষক গ্ৰন্থখন উন্মোচন কৰে। তেজপুৰ সাহিত্য সভাৰ সভাপতি হেমন্ত কুমাৰ বৰুৱাৰ পৌৰহিত্যত পংকজ বৰুৱাই আগধৰা অনুষ্ঠানটিত বিশিষ্ট অতিথি হিচাপে শোণিতপুৰ জিলাৰ উপায়ুক্ত মনোজ কুমাৰ ডেকা, সন্মানীয় অতিথি ৰূপে অসম চৰকাৰৰ পাঠ্যপুথি প্ৰণয়ন আৰু প্ৰকাশন নিগমৰ অধ্যক্ষ ৰাজেন বৰঠাকুৰে অংশগ্ৰহণ কৰে। তেজপুৰৰ প্ৰবীণ শিল্পী শচীদান্ত বৰা, অজিত দাস পৰিচালিত অসম সাহিত্য সভাৰ উদ্বোধনী গীতেৰে আৰম্ভ হোৱা অনুষ্ঠানত অন্বেষা কাঞ্চন বৰাই সুধা কণ্ঠৰ গীত পৰিৱেশন কৰে। সাহিত্যত বা অন্যান্য ক্ষেত্ৰত বৰঙণি দিছে, তাৰপিছত আজি আকৌ সাংবাদিকতাৰ ক্ষেত্ৰত তেখেতে যথেষ্ট ৰিচাৰ্চ কৰি যথেষ্ট গুৰুত্ব সহকাৰে এখন দস্তাবেজে এখন উলিয়াইছে আৰু মই গোটেই অসমৰ এনেকুৱা আঁচনি বোধহয় নিশ্চয় আছে। প্ৰথমে লেখক দেৱব্ৰত শৰ্মা আৰু তেজপুৰ সাহিত্য সভাক কৃতজ্ঞতা জ্ঞাপন কৰিছো। আপোনালোকে জানে যে অসমৰ সংবাদ পত্ৰৰ নানান সাত প্ৰতিবাদৰ মাজেৰে ইতিমধ্যে 170 বছৰৰো অধিক সময় অতিবাহিত কৰিছে। জামগুৰি হাতৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, AWN 24 News। সকলো ধৰণৰ নিত্য ব্যৱহাৰ্য ইলেক্ট্ৰনিক সামগ্ৰীৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান হ'ল তামান্না ইলেক্ট্ৰনিক্স এণ্ড হাৰ্ডৱেৰ। শাৰদীয় দুৰ্গা পূজা উপলক্ষে আমি গ্ৰাহকলৈ আগবঢ়াইছো বিশেষ ৰেহাই। আমাৰ ঠিকনা হ'ল তামান্না ইলেক্ট্ৰনিক্স এণ্ড হাৰ্ডৱেৰ, PHCG পথ, দেৰগাঁও। ষ্টেট বেংক অৱ ইণ্ডিয়াৰ বজাৰ শাখাৰ কাষতে আছে এই প্ৰতিষ্ঠানখন। গতিকে পলম নকৰি ক্ৰয় কৰকহি আপোনাৰ প্ৰয়োজনীয় ইলেক্ট্ৰনিক্স সামগ্ৰী।